দেখি টেন টেন ওখান খুলি দিও নি বা খুলি মোৰ এই দিনটো টুপি পিন্ধাই দিছো নহলে তাই স্পেশাল ইনগ্রেডিয়েন্টস মানে বলে স্টাইলে ভাগি যাব ভাত খালে মানে মান ধুনীয়া ফেভারিট বলে আৰু লাগিছে মই তোমাক লগ পাইছো দেখিছে আপোনালোকে একদম আমার গুলু একদম মোর বার্থডে কারণে একদম পুরা তয়া নয়া হয়ে আছে একদম পুরা যান আপনাদের বেলুন দেখিছে সব তাই ডেকোরেশন করেছে এবার আপনাদের সব কেনকে ফুলাই আছে আয়ু দেহি আর মই এফালে খাই আছো ভগবানের প্রসাদ প্রসাদ খাই খাই আজি মানে ভিডিওটা স্টার্ট করছো কারণ আজি মোর বার্থডে আর লগতে মই মোর মা দেউতাক প্রথমে মই ধন্যবাদ জানাব বিচাৰিছো কারণ তেওঁলোকৰ বাবে মই এই ধুনীয়া মানে এটা জীবন পাইছো আর তার পছতে সকলোকে ধন্যবাদ যি সকলে মোক উইশ কৰিছে আৰু লগতে হেল্লো এণ্ড ৱেলকাম বেক টু মাই চ্যানেল পাখিজ ব্লগস আপোনালোকক আজি মই সকলোবোৰ দেখাই থাকিম সো আপোনালোকে একদম স্কিপ নকৰিব ভিডিওটো আৰু আপোনালোকে চাই থাকক মোৰ নিচিনা নেকি বাৰু তোকো লৈ লওঁ নেকি এয়া চাওক আপোনালোকে দেখিছে আজি মোৰ বাৰ্থডে দিনাখন তাই বহিছে কাপোৰ চিলাবলৈ মানে মোৰ নতুন কাপোৰ বাগ চিলাব দিছোঁ কাৰণ বুটামকেইটা অলপ অলপহে লাগি আছে যদি অলপমান ছিগি যায় আৰু ডেষ্ট্ৰয় হৈ যাব সেইকাৰণে আৰু এইফালে আমাৰ গুলু আৰু এইফালে আছে বা আৰু এইফালে আছে মোৰ এইকেইটা আৰু মোৰ বডিগাৰ্ডকেইটা আপোনালোকে দেখিছেই একদম ফুলাই আছে বেলুন মানে কমিলে অকণমান সেইকাৰণে আকৌ নতুনকৈ অনা গৈছে কিমান পাৰে আকৌ এক পেকেট পাৰে অ' ফুলাবলৈ কেনেকৈ যে পাৰে কি যে তেলে মোৰ কেকটো মই নিজেই হাতেৰে বনাইছোঁ নিজৰ বাৰ্থডে নিজেই বনাইছোঁ যিহেতু মই কেক বনোৱা শিকি আছোঁ সেইকাৰণে ইমান এটা পাৰফেক্ট হোৱা নাই যদিও মই ট্ৰাই কৰিছোঁ নিজৰ বেষ্টটো দিবলৈ আৰু এনেকৈ মই তিনিটা ষ্ট'ৰ থকাকৈ মই বনাইছোঁ এয়া চাওক মোৰ নিজৰ নাম নিজেই লিখি লৈছোঁ আপোনালোকক মই অলপ পাছতো দেখামেই তো এইটোৱে হ'ল মোৰ ফাইনেল লুকটো কেকৰ অৰ্ডাৰ দিব বিচাৰে তেন্তে অৰ্ডাৰ দিব পাৰে মোৰ ফেচবুকৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত আছে আপোনালোকে দিব পাৰে মই বনাওঁ আৰু ইমান পাৰফেক্ট নহ'ব পাৰোঁ কিন্তু মই বনাবলৈ চেষ্টা কৰিছোঁ যিহেতু মই ক'তো শিকা নাই মই নিজেই বনাইছোঁ আৰু আপোনালোকে যদি বিচাৰে টেষ্টি টেষ্টি কেক খাবলৈ তেন্তে মোক কণ্টেক্ট একদম কৰিব পাৰে চ' বলক আৰু গুলু চাওক গা ধুই আহি পেলাই আইতাকৰ নিচিনা খুব চাহ খায় কাপোৰখন খুলি দিওঁ নেকি বাৰু মোৰ এই দিনটোত বিশেষ দিনটোত সকলোকে মই ধন্যবাদ জনাব বিচাৰিছোঁ এই ভিডিঅ'টোৰ মাজেৰে ইমানবোৰ উইচ আৰু মৰম দি সেইকাৰণে মই সকলোকে বহুত বহুত ধন্যবাদ আৰু লগতে মই এতিয়া ৰেডি হৈ গ'লোঁ এইযোৰ মোক বায়ে দিছে গিফ্ট হিচাপে সেইকাৰণে মই মৰমত পিন্ধিছোঁ আৰু মই যিহেতু ডাঙৰ হৈ আহিছোঁ মই ইমান ৰঙীন ভাল নোপোৱা হৈ আহিছোঁ কিয় নাজানো সেইবাবে আজি অলপমান আৰু মইতো এনেও ষ্টাইল নকৰোঁৱেই আপোনালোকে দেখেই চিম্পল হৈ থাকোঁ কিন্তু আজি অলপমান কৰিছোঁ বাৰ্থডে যিহেতু সেইকাৰণে পুৰা নিউট্ৰেল এযোৰ জাম্পশ্বুট হয় নিউট্ৰেল এযোৰ মই পিন্ধিছোঁ বাৰ্থডে বুলি পেলাই আৰু লগতে এতিয়া মই কি বনাই আছে কি কৰি আছে মই সকলোবোৰ দেখাই আছোঁ এতিয়া বাজিছে আপোনাৰ 12টা আৰু 12টাত অলমষ্ট আমাৰ মাংসখিনি হৈ গ'ল আৰু বাকীখিনি বাহঁতে কৰি আছে মই আপোনালোকক দেখাই আছোঁ চ' বলক আমি ভিতৰলৈ যাওঁ আৰু ভিতৰলৈ যোৱাৰ আগত মই ডেকৰেশ্যনখিনিও দেখাই লওঁ এই গোটেই ডেকৰেশ্যনখিনি আমাৰ গুলুৱে কৰিছে আপোনালোকে দেখিছে এনেকৈ দি দিছে বেলুন লগাই এইফালেও লগাইছে তাৰপাছত এনেকৈ এখন পৰ্দাখন দি দিছোঁ কাৰণ নহ'লে মোৰ যিবিলাক ইনড'ৰ প্লেণ্ট আছে মৰি যায়গৈ সেইকাৰণে এখন গ্ৰীণ মানে পৰ্দা দি দিছোঁ আৰু এইফালে চাওক গোটেই বেলুন বেলুন কৰি দিছে আমাৰ গুলুৱে আৰু ভাল লাগিছে চাওক এয়া চাওক এয়া প্ৰসাদ ৰেডি হৈ গ'ল মানুহ অলপমান মাতিছোঁ মানে নিজৰ নিচিনা মানুহখিনিক মাতিছোঁ আৰু যাক এৰিবলৈ নোৱাৰোঁ এইফালে আছে নাৰিকলৰ লাড়ু
এয়া চাওক আপোনালোকে, এয়া মাষ্টাৰ চেফ এনেকৈ টুপি পিন্ধাই দিছোঁ, নহ'লে চুলি তুলি পৰিব পাৰে, সেইকাৰণে তাই একদম পূৰা কামত ব্যস্ত। এয়া চাওক পূৰা সৰু আলুটো ফ্ৰাই কৰি আছে এনেকৈ, আৰু ভনীয়েকৰ বাৰ্থডে ন, পূৰা হাঁহি হাঁহি বনাই আছে। এইবোৰক চাওক, এইটো মানে চিপ্ছ হ'ব, আৰু এইবোৰ হ'ল সৰু আলুটো এনেকৈ ফ্ৰাই কৰি লৈছে প্ৰথম। এয়া চাওক গেছত ফ্ৰাই কৰি আছে পূৰা। আনফালে চাওক পাপৰ লৈ ৰেডি হৈ আছে এনেকৈ টুপি পিন্ধি পিন্ধি। দেখ, বেলেগৰ বাৰ্থডে ভালকৈ পাতা নাপাতা কথা নাই, তাইৰ বাৰ্থডে ভালকৈ পাতিব লাগিব, কষ্ট কৰিব লাগিব, কাম কৰিব লাগিব, নহ'লে তাক খং উঠিব যায়। কষ্ট কৰি আছোঁ আৰু বিশেষকৈ দেই, গুলুহঁতৰ বাৰ্থডেটো চাগে ইমানখিনি হেৰি কৰা নাযায়, মোৰ বাৰ্থডেত যিখিনি কৰা যায়, সেইকাৰণে ভালেই লাগে বাৰু। আমাৰ মাজুবা এইফালে চাওক আপোনালোকে, পূৰা একদম ভাত লাৰি আছে, তাই ভাতৰ দায়িত্বত মানে, তৰকাৰীৰ দায়িত্বত নহয় আজি। এয়া চাওক, এইটো ৰুমত এনেকৈ বেলুন দিয়া গৈছে, আৰু লগতে এইফালে দুখন ডাইনিং দিয়া গৈছে, যাতে আহিলে আঠজন মানুহ একেলগে খাব পাৰি। আৰু এইফালেতো আপোনালোকক দেখাবলৈ লাগিবই মোৰ এইবিলাক পূৰা একদম খেতিবিলাক হৈ আছে। এতিয়া মই দেখাম ডাঙৰ বাক, ডাঙৰ বায়ে যোনে মানে কি গেছত বনোৱা নাই, খৰিত বনাই আছে, মাংসটো বনাই হৈ গ'ল, এতিয়া কি বনাই আছে চাওঁ আহক। কি লৈছে? এয়া বনাই আছে ধুন্দুলি পাত, এনেকৈ বেচনত দিছে, আৰু লগতে এটা স্পেচিয়েল ইনগ্ৰিডিয়েণ্টছ, আৰু সেইটো হ'ল এইফালে চাওক শুকতি। শুকতি এনেকৈ ভৰাই পেলাই এটা বৰ কৰিছে, আৰু লগতে বেঙেনা ফ্ৰাই। এয়া আমাৰ মাষ্টাৰ চেফে এইবিলাক বনাই আছে, চবফালে মানে লাগি আছে। আৰু গুলুৱে গিফ্ট এটা দিলে আনি পেলাই, তাৰ কিন্তু কি হ'ব, দুবাৰকৈ ঘূৰালোঁ মই, মানে নাজানো কি শকতে হৈ গৈছোঁ নে কি, দুবাৰেই হোৱা নাই। এতিয়া এইটোও চেঞ্জ কৰিম বুলি কৈছে, কিন্তু মই এইটো এডজাষ্ট কৰি ল'ম আৰু, সেইকাৰণে মই মানে চেঞ্জ নকৰোঁ আৰু, কিমান আৰু বেছি এজনীয়ে যাব হয়। নিজেই বনাইছোঁ আপোনালোককতো মই কৈছিলোঁৱে, কেনেকুৱা হৈছে নাজানো, কিন্তু মইতো ভালেই পাইছোঁ খাই, আৰু নিজৰ বাৰ্থডেত নিজে কেক বনাইছোঁ, আৰু এতিয়া মই খাম। তোমাৰ ৰসমলাই, এইটো বাটাৰ স্কচ, এইটো বেয়া লগা নাই, ওচৰৰপৰা দেখাই দিওঁ। এতিয়া আমি খাবলৈ গৈ আছোঁ, ৰেজমিনৰ লগত ময়ো খাম, আৰু লগতে আমাৰ আগতীয়াকৈ কি বোলে ভাগি যাব ষ্টাইল। এতিয়া আমাৰ কোনোবাহঁতে ভাত খাব বহিছে, আমিও বহিম আৰু ইয়াতে, বোলে ষ্টাইলে ভাগি যাব ভাত খালে, সেইকাৰণে ফটো উঠি লয় বোলে আগতীয়াকৈ। কেনেকুৱা পাইছা খাই কোনোবা? এতিয়া তুমি ফেক ফেক ক'বা নেকি? আমাৰ ইয়াৰ কেটাৰিং পাৰ্টি বহুত ধুনীয়া বনাইছে দেই, চিপ্ছটো চিপ্ছ বনাইছে তাই। মোক পাত্তা দে পাত্তা দে কৈ আছে ৰেচিনে। ইমান ধুনীয়া লাগিছে একদম, বহুত ৰূপহীৰ দৰে লাগিছে। আমাৰ এইফালে নাজমিন পূৰা বগামণি পিন্ধি ভাত খাই বহিছে, এইফালে আহিছে প্ৰিয়ংকা কমাৰ্চ, মানে প্ৰিয়ংকা কমাৰ্চ মানে ময়ো প্ৰিয়ংকা আৰু বহুত প্ৰিয়ংকা আছে, সেইকাৰণে প্ৰিয়ংকা কমাৰ্চ। তাই ৰঙা পিন্ধি আহিছে কাৰণ তাই ৰঙা ফেভৰেট বোলে। আৰু এইফালে আহিছে কৃষ্ণ, আৰু কৃষ্ণ এতিয়া মানে লীলা কৰিব আৰু অলপমান, ভাত চাত খাব। এতিয়া নাজমিন কেনেকুৱা লাগিল কোৱা? বহুত ধুনীয়া লাগিল, ফাটি দাড়ি ধুনীয়া হৈছে, খাব পৰা নাই তথাপি মানে বহুত বেছি ভাল হৈছে। আচ্ছা, আৰু এতিয়া এইফালে আছে ৰেজমিন, সিহঁতে যাবগৈ মানে দন্দুৱা দন্দুৱা ন, দন্দুৱা নিজ মই দলবাৰী, অঁ দলবাৰী তেওঁ আৰু
কি পাইছা মই নাজানো ভাল লাগিছে ভাল লাগিছে কিন্তু খোৱা সাদেটো খাব লাগিছে হয় নেকি পাইছে কি হ এটো ভগান মাছ ভিতৰ টাটা এফালে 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 বাই বাই টাটা অবহেখত মোর বান্ধবী আহি গল মই ফটো উঠাবলি ভাবিছিল আৰু তাহিল বহুত দেৰিকে আহিছে যদিও মই ভাল লাগিছে তাই আহোঁতে ভাল লাগে অহ প্ৰতিবাৰে আৰু তাই মোক টপ এটা দিছে আৰু তাই কৈছে যে প্ৰথমবাৰ বোলে তাই মানে আৰু ভণ্টি মিলি ভণ্টিক নানিলে বাৰু কিন্তু যি নহওক বজাৰ কৰিছে তাই নিজে কিনিছে ফাৰ্ষ্ট টাইম নিজে কিনিছে আৰু মৰমত দিছে মই দেখুৱাম আপোনালোকক কি দিছে তাইক বেছিকৈ দিছোঁ কাৰণ তাই মানে কেক মই বনোৱা কেক খাবলৈ তাই মানে হেঁপাহ কেক খাই পাইছোঁ তাই বনোৱা মানে কিয় তোমাক বাৰ্থডে পাইছোঁ এতিয়া খাব আৰু তাই ওকে মোক দিছে আধা লগ পাইছোঁ মানে গুৰুকুলৰে আমি ফ্ৰেণ্ড হয় আগতেও দেখিছে হয়তো মোৰ ভিডিঅ'ত লিপিকা তাইৰ নাম নাম হেনো লিপিকা আৰু ইয়াত দেখিছে এতিয়া যাব ওলাইছে মই অলপ আগুৱাই দি থৈ আহোঁ কিবা এটা কৈ দিয়া মোৰ বাৰ্থডেৰ বিষয়ে বহুত ভাল লাগিছে মই তোমাক লগ পাইছোঁ না না তুমি এতিয়া ক'ব লাগিব কোৱাচোন কোৱা এতিয়া কোৱা অ'কে এতিয়া চাওক সকলোৱে মানে এনেকৈ ভাত খাই আছে পূৰা মই খাই উঠিলোঁ ইয়াতে খাইছিলোঁ মই অলপমান এৰিলোঁ আৰু এই আমাৰ গুলুৱে খাই আছে এতিয়া মই আপোনালোকক ৰাতিয়ে হৈ গ'ল এতিয়া ভিডিওটো যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকৈ কৰি দিব চ' এইখিনিয়ে কৈ মোৰ ভিডিঅ'টো শেষ কৰোঁ বাই বাই।